আমাৰ ইয়াতে আৰম্ভ হ'ব আৰু দেখিছে যে কেৱল অসম নহয় কেৱল ভাৰতবৰ্ষ নহয় বিশ্বৰ পৰা আপোনাৰ এই যি আমাৰ পূজা আছে পূজা ভাষাৰ বাবে বহু ভক্তপ্ৰাণ ৰাইজে আপোনাৰ বিভিন্ন ভাষাৰ যোগেৰে হওক বা কোনোবাই আপোনাৰ নিজে আহি পেলাই ইয়াতে মা ৰাখি থৈছে আৰু পৰিৱেশটো যদি চাবলৈ যায় প্ৰায় আমি ধাৰণা কৰিব পাৰোঁ যে প্ৰায় 3000তকৈ অধিক লোক একেলগে ইয়াতে সমাগত হ'ব আৰু ইতিমধ্যে আপোনাৰ ভোগৰ অৱস্থাও কৰা হৈছে আমি আশা কৰিছোঁ যে একেলগে 20000 লোকে ইয়াত সমাগত হ'ব এটা ধুনীয়া পৰিৱেশ আধ্যাত্মিক পৰিৱেশ সময়খিনি যথেষ্ট ভয়ো লাগে আৰু ভক্তিভাৱ আছে আৰু এই সময়খিনি আমাৰ বিল্লেশ্বৰ আটাইতকৈ ডাঙৰ এটা সময় এই সময়খিনি সুন্দৰকৈ পাৰ কৰাবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ ইতিমধ্যে ডাৱৰ সন্তা শান্তি লৈছে তেওঁলোকে সাজু হৈছে আৰু মাজত মাত্ৰ কেইটামান সময় তাৰপিছতে বলিশালত মহবোৰ অনা হ'ব বলি দিয়া হ'ব কিছুমান উৎসৰ্গা কৰা হ'ব বুলি সম্পূৰ্ণ প্ৰক্ৰিয়াটো চলি আছে আৰু এই ক্ষেত্ৰত মই আকৌ এবাৰ বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ ভক্তমান ৰাইজে শান্তি শৃংখলা বজাই ৰাখে কাৰণ যথেষ্টখিনি মানুহ হৈছে ইমানখিনি মানুহক আমি পৰিচালনা সমিতি প্ৰশাসনে কণ্ট্ৰল কৰা সম্ভৱ নহয় যদিহে আপোনালোকৰ সহায় সহযোগিতা নাথাকে গতিকে